everyone. Aji third day hoy. Aru etia ami gapadhu koi ulai hisu khodai nisna ke. Etia kali tu ayon jitu kam asila ekhini hol. Aru aji jabo lagi bo te okheto office le mane army hoyele. Tale jam ami tarshot etia prothomote sabole hisu what's like to. আমার মানে হোটেলখনৰ কাষতেই আছিলে ওয়াচ লেকটো তেছত তালে এতিয়া আহি আছো হুমাই আৰু ইমান বেছি পিছল ৰাস্তাবো খুজ কাটি বলে ভয় লাগে আৰু হে কালি মানে ভিডিঅ' কৰা নহল কিয় হেৰি আহি পালে আমি আকৌ বাহিৰতে যেহেতু কিবা এটা খাই আহিছিলো ইয়াৰ আৰু হেৰি নকৰিলো ৰাতি হাস নেখালো নখাই পালে গুচি আহিলো মানে নেখালো আৰু নেখাই ধুনীয়াকৈ শুই গ'লো হি সেইকাৰণে বোলো ভিডিঅ' নকৰিলো কিন্তু দেখাম তাৰপিছত এতিয়া ৰাতিপুৱা সোনকালে উঠিলো তাৰপিছত এতিয়া ইয়াত সোমাই কৰি আকৌ কি চাওঁগে আপোনালোকক দেখাওঁ আপোনালোকে চাই থাকিব আৰু এইফালে লেকৰ ভিউ আৰু ফুলবিলাক বহুত ধুনীয়া ধুনীয়াকৈ থৈছে সেইটো কাৰণে বেছি ভাল লাগিছে আৰু আৰু শ্বিলংখন বহুত বেছি চাফা কিন্তু ক'বলৈ গ'লে এয়াৰ পাৰ্কৰ নিচিনা এয়া জেগা বুলিয়েই নহয় এনেও শ্বিলংখন বহুত বেছিয়ে চাফা লক্ষ্য কৰিছোঁ আৰু এটা কথা মানে হেৰি হৰ্ণ আমাৰ ইয়াত বেছিভাগ মানুহে নিজৰ নিজৰ ছাইডতে সব গৈয়ে থাকে সেইকাৰণে ভাল আৰু যিহেতু ফুটপাথটো আছে তাৰ দি মানুহ খোজকাঢ়ি যোৱা মানুহখিনি সেইফালে যাবই পাৰে আৰু ইফালে গাড়ীবিলাক গ'লে নিজৰ ছাইডতে সব গৈ থাকে সেইটো কাৰণে ভাল লাগিছে কাৰণ কালি আমি যিহেতু ডাউকি গৈছিলোঁ ডাউকিৰ পৰা ঘূৰি আহোঁতে মানে ডাউকিৰ যিটো ৰাস্তা আৰু সেই ৰাস্তাটো বহুত বেছি ভয়ংকৰ বুলিয়ে ক'ব লাগিব মানেকৈ পাহাৰৰ কাষতে কিন্তু ইমান বেছি টাৰ্ণিং আছে তথাপিও তাতো কোনেও মানে হেৰি নকৰে হৰ্ণ নামাৰে নিজৰ নিজৰ ছাইডতে গৈ থাকে সেইটো কথা মানে কালি লক্ষ্য কৰিছোঁ আৰু সেয়া আৰু এয়া হৈছে লেক ভিউ আৰু ফুলবিলাক বহুত বেছি ধুনীয়া আৰু ইয়াত এয়া ব'টিং কৰিব পৰা চিষ্টেমো আছে কিন্তু আমি ব'টিং নকৰোঁ কাৰণ মোৰ ভয় লাগে সেইকাৰণে নকওঁ হাজবেণ্ডক কৰিব মন আছিলে কিন্তু এতিয়া ষ্টাৰ্ট হোৱা নাই সেইটো কাৰণে এতিয়া দিয়া নাই ৰাইজ এই গছজোপাৰ ডিজাইনটো দেখিছেনে কি ধুনীয়া লাগিছে এই ভাল লাগিছে বাৰু কিন্তু কিনকিনীয়া বৰষুণ আকৌ আৰম্ভ হৈ গ'ল আমি ঘূৰিবলৈ আহোঁতে খালি বৰষুণ আৰু বৰষুণ বৰষুণৰ পৰা একো বস্তু ভালকৈ চাব পৰা সুবিধাই নহয় মানে ইয়াত খালি বৰষুণ আৰু ছাতি লৈ লৈ ঘূৰি ফুৰিব লাগে আৰু ইয়াত শিপাবিলাকৰে ডিজাইন নিচিনা হৈ গৈছে সেইটো কাৰণে ভাল লাগিছে মানুহ আছে এতিয়া লেক ভিউ চাই পেলাই আহিলোঁ আহি এতিয়া গাড়ীত বহিছোঁহি বহি লৈ হাজবেণ্ডে আনিব গৈছে হোটেলৰ পৰা বেগটো আমি যিহেতু বেগটো তাতে থৈ গৈছিলোঁ এতিয়া গাড়ীত যাওঁ আৰু দেৰিয়ে হৈছে আৰু ৰ'দটো কোনোমতে আজি অকণ ওলাইছে এতিয়া দেখিবলৈ অকণমান মানে ভাল লাগিছে আৰু এতিয়া আহিছোঁ হাজবেণ্ডৰ মানে আৰ্মি অফিচলৈ তাতটো চাগে ভিডিঅ' কৰিব নিদিয়েই সেইটো ভিডিঅ' কৰা নহ'বই তথাপিও এতিয়া গেটখনলৈকে চাগে ভিডিঅ'টো কৰিব পাৰিম আৰু গতিকে দেখাই দিম আপোনালোকক আৰু এইফালে হাজবেণ্ডে গাড়ীখন চলাই আছে এতিয়া আমি আহি পাইছোঁহি এয়া আমি এতিয়া আহি পেলাই লৈ এওঁৰ হেৰি পাইছোঁহি এতিয়া আমি চি এছ ডিত সোমাই আহিলোঁ চি এছ ডিত সোমাই আহি এতিয়া কেণ্টিনত খাই আছোঁ চাহ আৰু এয়া ম'ম' হাজবেণ্ডে পূৰা খাই আছে জেলপিও লৈছিলোঁ এতিয়া বোলো খাই লওঁ খাই কৰি যামগৈ আৰু হাজবেণ্ডে এখন লৈ লৈছে এখন কিনি পেলাই তাৰপিছত এতিয়া আৰু ইয়াৰপৰা ওলাই যাম এয়া এতিয়া আমি যাবলৈ ওলাইছোঁ গৈ লওঁ এয়াই আছিলে হাজবেণ্ডৰ
training kora jega aro heya husband e ya dekhai disu holo aro e phale ase a family quarter etia ami goi thaku aro kot kot koribo paru samge bisot khorle jamge aji aro etia ami ahilu lightroom sabole তার পৰা ডাইৰেক্ট শট লাইটৰুমৰ আস্তাটো এটো বৰ বেছি ধুনিয়া আৰু তেতিয়া আমি গৈ থাকোতে ৰোডটো যেহেতু অলপ অলপ উলাই আছিল তেতিয়াই আমি মানে ফটো চটো মাৰি যাব লাগিছিল আমি নামাৰিলো ঘূৰি আহোতে মাৰিম বুলি ভাবিছিলো কিন্তু ঘূৰি আহোতে এনেকুৱা অৱস্থা হল একোৱে নেদেখে একে মেইন যেতিয়া আমি লাইটৰুমত সোমাইছোগে তাতটো একদম ধুলি কুলি মানে একদম পুৰা ধোঁৱা এতিয়া এয়া দেখিছে কোনো কত মানুহ আছে যথেষ্ট মানুহক আমি লগ পাইছিলোঁ আৰু যথেষ্ট মানুহ আছিলে তাত দেই চাবলৈ গৈছিলে হোটেল চোটেল আছিলে খাবও পাৰে এইখিনিয়ে হৈছে মেইন লাইটৰুমৰ দৃশ্য একো ভিউ নেদেখিলোঁ আমি চব খালি কুঁৱলী কুঁৱলীৰ মাজতে থাকিলোঁ আৰু আৰু এয়া এতিয়া মই মেঘৰ মাজত জুলনাজুলি আছোঁ পুৰা কিনকিনীয়া বৰষুণ মেঘৰ মাজত জুলনাজুলি খুবেই ভাল লাগিছিলে বহুত টাইম এনেকৈ জুলিলোঁ মানে ৰখিব পৰা নাছিলোঁ সেইকাৰণে হাজবেণ্ডক মাতি আছিলোঁ যে মোক ধৰাই বুলি যে ৰখাই দিয়া হাজবেণ্ডে আৰু মোক পুৰা ফূৰ্তি পাই আছিলে যেতিয়া মই ৰখিব পৰা নাছিলোঁ সেইকাৰণে মই পুৰা জুলি আছিলোঁ আৰু বহুত বেছি পিছল আৰু এতিয়া আমি য'ত আছোঁ সেইখিনি জেগাৰ মানুহখিনিও আছিলে কিন্তু মানুহখিনিক দেখা নাই এতিয়া ইয়াতে চাহ পায় আমি চাহ একাপ খাই লওঁ ৰখি আছে তাৰপিছত ইয়াতো ইয়াৰ ভিউটো হাজবেণ্ডে দেখাইছে একো দেখা নাপায় একো এতিয়া চাহ খাই লওঁ চাহৰ জুতি লৈ আছোঁ বৰষুণৰ মেঘৰ মাজত এয়া কেক আছে বানানা কেক এয়া পুৰা খাই আছোঁ এতিয়া আৰু মানুহ আছে কিন্তু ধৰিবই নোৱাৰে একদম মানুহক আমি আমাকে এতিয়া গধুৰ ধৰিব পৰা নাছিলে আমি ইমান আঁতৰত আছে এইবাৰ আকৌ হাজবেণ্ডৰ জুলিবলৈ মন গ'ল এতিয়া তেওঁ জুলি আছে আৰু এইবিলাক মানুহে পুৰা ইয়াত চাহ বেছি থাকে আৰু ইয়াত খেলিব পৰা জেগা আছে আৰু একেবাৰে মানে ডাৱৰীয়া হৈ আছে আৰু বৰষুণ পুৰা পৰি আছে ন সেয়া হাজবেণ্ড এতিয়া জুলি আছে ছাতি লৈ লৈ ৰখি আছোঁ একো দেখা নাপায় একো আৰু ইয়াতে চব সৰু সৰু এনেকৈ হেৰি হোটেল আৰু সেইবুলিয়ে মেগী তাৰপিছত ম'ম' এইবিলাক পায় চিপছ পায় আৰু ইয়াত সোমাবলৈ হ'লে যে এইখনৰ ভিতৰত আৰু সোমাবলৈ টিকেট 20 টকাকৈ লয় তাৰপিছত সেয়া এতিয়া একো দেখা নাপায় এনেকুৱা মেগী খাবলৈ এতিয়া আমি সোমাইছোঁ মেগী অকণ খাই লওঁ এতিয়া আমি লাইটৰুমৰ পৰা ঘূৰি আহিলোঁ তাতে মেগী চাহ তাৰপিছত গোমধান এয়া খালোঁ পুৰা খাই কৰি এতিয়া আহি আছোঁ এতিয়া এলিফেণ্ট ফলছৰ কাৰণে যাওঁ তাতে গৈ কি দেখোঁ এনেওতো চবতে আমি বৰষুণ পাইছোঁৱে আৰু বৰষুণৰ পৰা একো দেখাই নাপায় চব ডাৱৰীয়া ডাৱৰীয়া আৰু হেৰিয়ে পৰি থাকে কি কুঁৱলীয়ে পুৰা পৰি থাকে আৰু দেখাই নাপায় সেয়া এতিয়া আকৌ আহি আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া আমি সোমাইছোঁ কবি বাগানৰ মাজত সোমোৱা নাই ইয়াতে এনেই ফটো উঠিবলৈ ভিউ পইণ্ট এটা আছে তাতে ইয়াত বহুত মানে কবি আছে ইয়াত দেখিছেনে একে হাজাৰ কবি লাগি আছে আৰু এইফালেও আছে চব কবিয়ে কবি আৰু কিন্তু কবিখিনিকে ইমান ধুনীয়াকৈ থৈছে লাইন বাই লাইন তাকে দেখিয়ে বহুত ভাল লাগিছে আৰু মানুহবিলাক ইয়াতে চবেই ফটো উঠিছিলোঁ আমিও ফটো উঠিলোঁ আৰু ৰীলো বনালোঁ এটা এটা আপোনালোকে পিছত চাবলৈ পাব এই ইনষ্টাগ্ৰামত এতিয়া গৈ থাকোঁ এতিয়া আমি পাইছোঁহি এলিফেণ্ট ফলছ তাকে এতিয়া টোপনিয়াই টোপনিয়াই মানুহে একেবাৰে ভৰপূৰ হৈ আছে ইয়াত গেছ পিন্ধা জেগা আছে এয়া আৰু বহুত বেছি এতিয়া বতাহ দি আছে একদম পুৰা ধুনীয়া ধুনীয়া বতাহ হাৱা দি আছে
Elephant falls of our Lalu and a back sack Lolo, it is Zange, Horley direct Zange. Shillong of India, Tata Baba Dilu, Haro, Italy, Shillong, Homaptor, our journey. আজি 30 তে আমাৰ জার্নি সমাপ্ত হৈ গল বহুত বেছিও ডাঙৰ নহয় যেতিয়া শিলংখন চাই যাব পৰি আৰু আমি আৰাম আৰামছে চালো অলপ সলপকে দুনিয়াকে মানে গুটেখিনি কমপ্লিট কৰিলো বস্তু বাহানিও কিছমান হৰ হৰকে ললো ঘৰত গৈ আপোনাক সকলো দেখাম মোবাইল টো একেবাৰে চার্জ নাই মানে সুইচটো ফলস লাগ দেখা না পালো খালি পুরা দাউৰিয়া একদম এৰোহে এতিয়া এলিফেন্ট ফলসতে মানে অলপ ভালকে টাইম মানে সময় কটালো এতিয়া যাওঁগে ঘৰলে বাই বাই ভালে থাকক সকলো আমিও ভালে আছো সদায় মৰম আশীর্বাদ দি যাব আপোনাকে আমিও ধুনিয়া ধুনিয়া ভিডিও আপোনাক লৈ আগবঢ়াই থাকিম বাই ভালে থাকক